নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুদিনৰ মূৰত মই আপোনালোকলৈ এটা ভিডিঅ' আগবঢ়াইছোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, ভিডিঅ'টোত লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কিছুদিন পূৰ্বে মই মালিনী থানলৈ গৈছিলোঁ আৰু সেয়ে ভিডিঅ' কৰি আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। মালিনী থানখন অসম আৰু অৰুণাচলৰ সীমাৰ লিকাবালি নামে ঠাইত অৱস্থিত এখন অতি সুন্দৰ বুৰঞ্জী প্ৰসিদ্ধ থান। ট্ৰেইনেদি যদি যাবলগীয়া হয় তেতিয়াহ'লে চিলাপথাৰ ষ্টেচনৰ পৰা প্ৰায় 7-9 কিলোমিটাৰ ভিতৰতে এই থানখন অৱস্থিত। এয়া আমাৰ মহাশয়, এয়া চোৱা পা হৈছে। এতিয়া ময়ো গৈ থাকোঁ। নালাগে, এফালে দি যাম ৰবা। হেল্ল' গাইছ, এয়া চাওক কিমান ধুনীয়া এটা পৰিৱেশ। গছ গছনিৰে ভৰা মন্দিৰটোৰ পৰিৱেশটো বহুত ধুনীয়া। আপোনালোকে এবাৰ আহিব ইয়ালৈ। সেয়া এনেকৈ আমি এতিয়া ষ্টেপ ৰেডি
তললে গৈ থাকিম স্টেপেদি তলতে গৈ গৈ আমি সেকেন্ড গেটখন পাম এয়া দেখিছেনে আৰু নাযাওঁগৈ গ'লে বহুত ধুনীয়া আচলতে পৰিৱেশটোৰ লগতে মন্দিৰ ভাগ বহুত ধুনীয়া হয় আপোনালোকে এবাৰ হ'লেও ইয়ালৈ আহিব আৰু আহি পেলাই খুব ভাল পাব ধুনীয়া ভিউ আহিছে আকৌ